হয়, মই উপস্থিত আছো তিতাবৰ বিনাশেগড় অঞ্চলৰ এই বসন্ত সিং ফুকনৰ বাসগৃহত। যোৱাকালি অসম চৰকাৰে যি বঁটা ঘোষণা কৰিছিল, অসম গৌৰৱ বঁটা লাভ কৰিবলৈ সক্ষম হোৱা বসন্ত সিং ফুকনৰ বাসগৃহত আছো, তেওঁৰ পৰা কিছু প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম। হয়, যোৱাকালি অসম চৰকাৰে যি অসম গৌৰৱ বঁটা প্ৰদান কৰিছে, আপোনাক এই বঁটা প্ৰদান কৰা হৈছে, মনৰ অনুভৱটো কি? সঁচাকৈ এটা আনন্দৰ দিন। কালিৰ দিনটোত অসম চৰকাৰৰ দ্বাৰা ঘোষিত যিটো সৰ্বোচ্চ অসামৰিক বঁটাৰ অসম গৌৰৱ বঁটা মই পাবলৈ সক্ষম হৈছোঁ। এইখিনিতে মই অসম চৰকাৰ তথা মাননীয় মুখ্যমন্ত্ৰী শ্ৰীযুত হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ জনাইছোঁ। আপোনাক এই কাঠফুলা খেতি কৰি আপুনি বঁটা লাভ কৰিবলৈ সক্ষম হৈছে, কেনেধৰণে আৰম্ভ কৰিছিলে খেতিটো, আপোনাৰ প্ৰথম অৱস্থাটো আপুনি কোনফালে ক'ব? মই 2001ত সেইখন গ্ৰেজুৱেশ্যন দিয়াৰ পাছত আৰু কিবা এটা কৰাৰ এটা হেঁপাহ আছিল। তাৰপিছতে কেইজনমান গাঁৱৰে ল'ৰাৰ লগ লাগি আমি এটা ট্ৰেইনিং লৈছিলোঁ, তেতিয়াৰ আপোনাৰ ৰিচাৰ্চ লেবৰেটৰী, বৰ্তমান নিজ বুলি জনা যায়। তো তাৰপিছতে আমি এটা মানে SHG গঠন কৰিছিলোঁ, চেল্ফ হেল্প গ্ৰুপ। তাৰপৰা বিভিন্ন কাৰণত বিভিন্নজনে নিজৰ নিজৰ সংস্থাপন বেলেগভাৱে বাছি ল'লে, মই আপোনাৰ তাৰ মাজতে মাছৰুমটোকে বাছি ল'লোঁ। তাৰপিছত এটা দীঘলীয়া পৰিক্ৰমা আৰু ধৰি লওক কিমান চনৰ আগত 2001ত লৈছিলোঁ মই ট্ৰেইনিংটো। তাৰপিছত ধৰি লওক বিভিন্ন সমস্যা পাইছিলোঁ, ধৰি লওক আপোনাৰ ধৰি লওক সেই সময়ত আমি মাছৰুমটো হয়তো পপুলাৰাইজৰ কাৰণে কেঁচা কাঠফুলা আমি খাই দেখাবলগীয়া হৈছিল কাষ্টমাৰৰ মাজত, মানে এটা প্ৰত্যাহ্বান। ডেফিনেটলি আমি মানে সেই সময়ত এটা চেলেঞ্জিং এটা চিটুৱেশ্যনৰ পৰা আমি আমাৰ যাত্ৰা আৰম্ভ হৈছে। তো তাৰপাছত আমি এতিয়াৰ ধৰণে তাৰমানে উপযুক্ত মোৰ লেবৰেটৰীতে এতিয়া ধৰি লওক আপোনাৰ যিটো বীজ উৎপাদন কৰে আমি কৰোঁ, তেনেকুৱা এটা বীজ আমি পাবলৈ সক্ষম হোৱা নাছিলোঁ ধৰি লওক সেই সময়তে। মানে তেনেকুৱা এটা চেলেঞ্জিং চিটুৱেশ্যনতে অসম কৃষি বিশ্ববিদ্যালয়ৰ তেখেত আছিলে, প্ৰফেচাৰ আছিলে, তেখেতে ইয়েলাৰ আঠাই ছাৰ, তেখেতে ক'লে যে আপুনি এটা ট্ৰেইনিং লৈ লওক। তাৰপিছত 2004 শেষৰ ফালৰ কথা। তাৰপিছত মাছৰুমৰ বীজ উৎপাদনৰ এটা আমি ট্ৰেইনিং ল'লোঁ। লোৱাৰ পাছত এটা চালুকীয়া পৰ্যায়ত আছিলে আৰু সেইটো সময়ত, আৰু তাৰপাছতে আমি পৰ্যায়ক্ৰমে আগবাঢ়ি আজি এটা মানে মই ফুকনছ মাছৰুম নামৰ এটা লেবৰেটৰী বৰ্তমান এতিয়া চলাই আছোঁ কাম। হয়, আগতে আছিল ধৰি লওক মই আপোনাৰ 6 লিটাৰ এটা কুকুৰাৰ পৰা যাত্ৰা আৰম্ভ কৰি আজি আপোনাৰ এইটো 500 লিটাৰ এটা কুকুৰাৰ লগত মই কাম কৰি আছোঁ। আজি আপোনালোকৰ ঘৰ বিহুলৈ সেই আয়ুক্তগৰাকীয়ে আপোনাক সন্মান জাচিলে, কি ক'ব ইহঁতক, মনৰ মনটো কেনেকুৱা লাগিছে? ডেফিনেটলি ছাৰক মই আগতেও পাইছোঁ, তেখেত যথেষ্ট মানে ভাল মানুহ, মৰমৰ যোৰহাট নামেৰে এটা মানে তেখেতে এটা শ্লোগান সৃষ্টি কৰি তেখেতে মানে এমপ্লয়মেণ্ট জেনেৰেশ্যনকে আদি কৰি যোৰহাটৰ বিভিন্ন সৰ্বাংগীন উন্নতিৰ কাৰণে তেখেত কাম কৰি আহিছে। তেখেতক আগতে পাইছোঁ, কৈছোঁ মই আগতে, তো ভাল লাগে আমাক এনেকুৱা ধৰণৰ মানে ধৰক আমি এটা মনত এনকাৰেজ অনুভৱ কৰিছোঁ যে আগলৈকে যাতে আমি সুন্দৰভাৱে কাম কৰি যাব পাৰোঁ। প্ৰশ্ন নাই আৰু এইখিনিতে খালী মোৰ এটা বস্তু আপোনাৰ ক'ব লাগিব যে আজিৰ সেই জাৰ্ণিৰ পৰা 2001ৰ পৰা আজি এই জাৰ্ণিটোলৈ ধৰি লওক মই বিভিন্ন প্ৰতিষ্ঠানৰ লগত মোটামুটি প্ৰত্যক্ষ পৰোক্ষ এনেধৰণে জড়িত হৈছোঁ। ধৰি লওক প্ৰথমতে মই নাম ল'ব লাগিব, সেয়া NIST ক'লোঁ, এতিয়া বৰ্তমান NIST, তাতে মই ট্ৰেইনিং ল'লোঁ। তাৰপিছত অসম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি, আৰু ইয়াৰ পাছত আহিলে আপোনাৰ KVK যোৰহাট আৰু যোৰহাট ডিষ্ট্ৰিক্ট এগ্ৰিকালচাৰ, এই তিনিটা আটাইকেইটি প্ৰতিষ্ঠানলৈ মই কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ। যি সময়ত একাংশ নিবনুৱাই তেওঁ বহিৰাজ্যলৈ ঢাপলি মেলিছে, আপুনি এজন আদৰ্শ শিক্ষক হিচাপে ৰূপায়িত হৈছে বা সংগ্ৰহৰ পৰা পৰিলক্ষণ হৈছে, যিসকল নিবনুৱা আছে সেইসকল কি আহ্বান জনাব বা কিবা মেছেজ দিব নেকি? নিবনুৱাটোৰ ওপৰত নিবনুৱাৰ সমস্যাটোৰ ওপৰত তেনেধৰণে ডাইৰেক্ট মই কৈ দিব নোৱাৰোঁ, চবৰে নিজৰ নিজৰ চইচ আছে। ধৰি লওক বাহিৰলৈ ঢাপলি মেলিছে বুলি মই নাযাব বুলি নকওঁ, ধৰি লওক কিন্তু ধৰি লওক সংস্থাপনৰ বাট অসমতো আছে। ধৰি লওক মই যিহেতু মাছৰুমৰ লগতে জড়িত, তো মই আহ্বান জনাম, আহক, এটা লাভজনক খেতি হয়, আপোনালোকেও কৰক। তো মানে ধৰি লওক আমাৰ যিখিনি ৰ মেটেৰিয়েল লাগে, কৃষিৰ যিটো কৃষি আৱৰ্জনা বুলি কওঁ আমি ধান খেৰটোক, তো সেই ধান খেৰটোক আমি মাছৰুমলৈ ৰূপান্তৰ কৰিছোঁ, আল্টিমেটলি ভেলু এডিশ্যন আমি কৰিছোঁ। তো ইয়াৰ বাবদ কি হৈছে, আপোনাৰ প্ৰটিন ৰিচ মেডিচিনেল প্ৰপাৰ্টি আছে মাছৰুমত, কৰক। বৰ্তমান আমাৰ নিচিনাকৈ চেলেঞ্জিং এটা মাৰ্কেটৰ পৰিৱেশত নাই, এতিয়া মানুহৰ মাজত পপুলাৰ হৈছে, আহক খেতি কৰক, লাভ
লাভবান হব। হয়, ধন্যবাদ জানাইছো। এইজনে আছিল অসম চৰকাৰ যি অসম গৌৰৱ বঁটা লাভ কৰিবলৈ সক্ষম হোৱা বসন্ত শীল ফুকন। আমি ND24 পৰিয়ালবৰ্গৰ পৰাও এই অসম বঁটা অসম গৌৰৱ বঁটা লাভ কৰা বসন্ত শীল ফুকনলৈ শুভকামনা জ্ঞাপন কৰিছোঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।